হাই গাইজ, এতিয়া আছোঁ পাকঘৰত। এতিয়া সন্ধিয়া হওঁ হওঁ অৱস্থা, ধূপ জ্বলোৱা সময় হোৱাই নাই, ধূপ জ্বলাম বাৰু। এতিয়া মই পাকঘৰত আছোঁ আৰু চাহ পানী খাই কৈ উঠিলোঁ, কিন্তু ভিডিঅ' কৰিবলৈ সময় নহ'ল। ভিডিঅ' কৰোঁ বুলি ভাবোঁ কিন্তু ইটোৰ পিছত সিটোৰ পিছত ইটো লেঠা ওলাই যায়। আৰু আজি মই ব্লাউজ এটা চিলালোঁ, গতিকে ভিডিঅ' কৰি থাকিবলৈ সময় নহ'ল, কাৰণ ব্লাউজটো ইমিডিয়েট লাগে। গতিকে ব্লাউজটো চিলাই কৰি দিলোঁ আৰু নিলেহি বাৰু ব্লাউজটো। আৰু এটা ব্লাউজ মই কাটিং কৰি থৈ দিছোঁ, সেইটো ৰাতি কৈ চিলাম। পাৰিলে আপোনালোকক অকণমান দেখুৱাই দিম। এতিয়া মই পাকঘৰত কি কৰি আছোঁ তাকে আপোনালোকক অকণমান দেখুৱাই দিওঁ, মই পাকঘৰত কি কৰি আছোঁ। এতিয়া যিহেতু সন্ধিয়া সময় হওঁ হওঁ হৈছে আৰু মই ভাবিলোঁ মই আজি ৰাতিকৈ কি ৰান্ধোঁ তাকে আপোনালোকৰ আগত অকণমান শ্বেয়াৰ কৰোঁ বুলি। এয়া মই আজি উলিয়াই থৈছোঁ সজনা, এয়া দুডালমান কাটিছিলোঁৱেই, তেতিয়াহে মনত পৰিলে মই ভিডিঅ'টো কৰোঁ বুলি। এয়া সজনা আজি চৰচৰি বনাম, আপোনালোকক দেখুৱাম মই কেনেকৈ সজনা চৰচৰি বনাওঁ। এইফালে আমাৰ গোসাঁই টিউশ্যনলৈ হৈ গ'ল, এতিয়া মই এইখিনি কাটি কুটি থৈ দিম। থৈ দি পেলাই অলপমান তাক পঢ়াবলৈ সময় পাম, তাৰপাছত মই আকৌ পাকঘৰত সোমাই যামহি। আপোনালোকক দেখুৱাম বাৰু মই সজনা চৰচৰি কেনেকৈ বনাওঁ। এইফালে আমাৰ গোসাঁনী কি খাই আছা? এইফালে আমাৰ গোসাঁনী মোৰ ওচৰতে ৰখি আছে, সি দেখিছে মই এইখিনি কাটি লওঁ। তেতিয়াহে মানে সময়মতে কাটিবলৈ থ'লে পাকঘৰত সোমোৱাৰ লগতে আকৌ তাক পঢ়াবলৈ ৰখি যায়। গতিকে এতিয়াই মই কাটি কুটি থ'লে তেতিয়া মই তাক পঢ়াবলৈ সময় পাম। গতিকে আপোনালোকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ চাই থাকিব। আজি মই সজনা চৰচৰি কেনেকৈ বনাওঁ আপোনালোকে চাব। সকলোৱে বনাব জানে চৰচৰি, কিন্তু সকলোৱে বনোৱা ষ্টাইলবিলাক বেলেগ বেলেগ। গতিকে মই কেনেকৈ বনাওঁ তাকে আপোনালোকক অকণমান দেখুৱাই দিম। আৰু আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পায় লাইক এটা কৰি দিব, আৰু যিসকলে এই ভিডিঅ'টো নতুনকৈ চাই আছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই অল বটনত টিপি দিব দেই। এইখিনিতে এটা কথা কওঁ আপোনালোকক, আপোনালোকে কিভাৱে মই সেইটো নাজানো, কিন্তু মোৰ মনৰ কথাটোহে আপোনালোকক প্ৰকাশ কৰিবলৈ ভাবিছোঁ। কি যে হ'ব, ইমান লটি ঘটি ঘূৰাইছে 10,000 টকাৰ কাৰণে। কিহৰ 10,000 টকাৰ কথা কৈছোঁ আপোনালোকে বুজি পাইছেনে? যিটো আমাৰ মাজি, অৰ্থাৎ আমাৰ সকলোৱে জানে চিনি পায় মামা, সেই মামায়ে 10,000 টকা দিম বুলি প্ৰতিশ্ৰুতি দিছিলে নহয় জানো? আৰু সেই 10,000 টকাটো পোৱাৰ আশাতে কিমান মাইকী মানুহবোৰ লটি ঘটি হৈছে চাওকচোন। ইফালে বোলে ফটোহে উঠা, সিফালে বোলে শপত গ্ৰহণহে কৰা। এতিয়া শপত গ্ৰহণ কৰি মেলি লৈ সকলোখিনি হ'ল, এতিয়া 10,000 টকা আশাত মানে বন্দী হৈ থকাৰ নিচিনা হৈছে। আৰু সেই আশাত কেতিয়ালৈ 10,000 টকা দিয়ে ঠিক নাই, ইলেকশ্যনে পালেহি। আৰু আমিতো অৰুণোদয় আঁচনি ফৰ্ম কৰি কৰি ভাগৰি পৰিলোঁ, অৰুণোদয় আজিলৈকে পোৱা নাই, পাওঁ নাপাওঁ সেইটো নাজানো, কিন্তু মানে আজিলৈকে পোৱা নাই। কাৰণ আমাৰ ঘৰত, মোৰ ঘৰত মোৰ শহুদেউতাই চাকৰি কৰে আৰু শহুদেউতা এতিয়া ঢুকাল, মায়ে পেঞ্চন পায়। তেনেস্থলত মই অৰুণোদয় আঁচনিটো পোৱা যোগ্য হয়নে নহয় আপোনালোকে কমেণ্ট কৰি জনাব। এইফালে মই আপোনালোকৰ লগত কথা পাতি পাতি এয়া সজনা আৰু আলু কাটি হোৱাই দিলোঁ। আনফালে আকৌ ধূপ জ্বলাবলৈ হ'ল, গতিকে মই ধূপডাল জ্বলাই লওঁ। জ্বলাই লোৱাৰ পিছতে আকৌ গোসাঁইক পঢ়াব লাগিব। আচলতে ধূপ জ্বলোৱা সময়খিনিত ভিডিঅ' কৰিব দিয়া নাছিলোঁ, কিন্তু গোসাঁই মনে মনে এয়া ভিডিঅ' কৰি থ'লে আপোনালোকে আকৌ বেলেগ ভুল নুবুজিব। আৰু এয়া মই এতিয়া ধূপ ধূপ জ্বলাই লৈ পেলাই গোসাঁইক পঢ়াব লাগিব। গোসাঁইক পঢ়াই পেলাই তাৰপাছত ভাজি বনাম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব দেই। গাইজ, মই এতিয়া সজনা চৰচৰি বনাবলৈ ওলাইছোঁ আৰু মই এতিয়া এয়া কাটি লৈছোঁ পিঁয়াজ, লগতে বিলাহী আৰু এইফালে কণী 4টা লৈছোঁ, এইকেইটা ফ্ৰাই কৰি ল'ম। আৰু লগতে আছে এয়া নহৰু পেষ্ট, এয়া কেৰাহীত তেল দিলোঁ। এয়া দেখিছোঁ এইফালে মই কণীকেইটা ফ্ৰাই কৰি লৈছোঁ আৰু এইফালে বগা সৰিয়হ সেয়া পিচি পেলাই থৈ দিছোঁ। কণীকেইটা ফ্ৰাই কৰি হৈ গ'ল আৰু কণী ফ্ৰাই কৰা তেলখিনিতে এতিয়া মই ধুনীয়াকৈ পিঁয়াজ দি পেলাই তেল মাৰি দিম। এয়া পিঁয়াজ দিছোঁ, লগতে দিছোঁ তেজপাত এখিলা, আপোনালোকে 3 খিলামানো দিব পাৰে, মই 1 খিলাই দিছোঁ। আৰু এতিয়া ধুনীয়াকৈ ভালদৰে লৰাই দিম। এয়া পিঁয়াজখিনি ৰঙচুৱা হ'বলৈ লওঁতে ইয়াতে দিম মই বিলাহী। এয়া বিলাহীখিনি এতিয়া ভালদৰে লৰাই ল'ম। লৰাই লোৱাৰ পাছতে ইয়াতে দিম এয়া বগা সৰিয়হ, বগা সৰিয়হখিনি এতিয়া ভালদৰে আকৌ লৰাই ল'ম। তেলতে মই এয়া সৰিয়হ আৰু বিলাহী ধুনীয়াকৈ ভাজি ল'ম। আৰু ইয়াতে দিম এতিয়া অকণমান নিমখ, আপোনালোকে সোৱাদ অনুসৰি দিব, আৰু হালধি দিছোঁ। মই ইয়াতে 1 চামুচ এয়া মিক্স মচলা গুড়ি দি দিছোঁ, এয়া মচলা গুড়ি মিক্স হৈ গ'ল। এতিয়া মই ইয়াতে দিম এয়া কাটি থোৱা চিকেন আৰু আলুখিনি। আমাৰ ঘৰত জলকীয়াটো মেইন, জ্বলা নহ'লে একেবাৰে ভাল নাপায়, গতিকে এয়া জলকীয়া কৰি দিছোঁ 1 চামুচ। আৰু এতিয়া মই ভালদৰে লৰাই দিম। তাতে মই দিম ৰেড চিলি, এয়া ৰেড চিলি দিছোঁ অকণমান।
এতিয়া মই ইয়াতে পানী এড কৰি দিম। ঢাকনা মাৰি পেলাই অলপমান সিজিবলৈ দিম। ঢাকনি লগাই দিলোঁ। আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক এটা কৰিব নাপাহৰিব, আৰু যিসকলে মোৰ ভিডিঅ'টো নতুনকৈ চাই আছে তেওঁলোকে চেনেলটো ছাবস্ক্রাইব কৰি পেলাই অল বটনত টিপি দিব দেই। এয়া ভাজি বনাই আছোঁ আৰু এয়া দেখিছে ডাইনিঙৰ অৱস্থা নাইকিয়া হৈ আছে আৰু এতিয়া কিমান উত্তোলন আহি আছে চাওঁ। বহুত ধুনীয়া গোন্ধ আহিছে। মই এয়া ফ্ৰাই কৰি থোৱা কণীকেইটা এড কৰি দিম। এয়া দেখিছে এয়া ফ্ৰাই কৰি থোৱা কণীকেইটা এড কৰি দিম। আপোনালোকে সকলোকে চাই দিব, সকলোৱে এনেকৈ বনাই খাই মানে খোৱা নাই, তেওঁলোকে বনাই খাব। এইফালে ভাজিখিনি হয় মানে মই পানী এগিলাচ খাই লওঁ। বহুত পিয়াহ লাগি আছে উঠনিৰ পৰা, কিন্তু পানীখিনি খাবলৈহে সময় পোৱা নাই। পানী হৈছে মানুহৰ প্ৰাণ, গতিকে পানী গিলাচ খাই লোৱাৰ পাছতহে অলপমান এনাৰ্জি পোৱা যায়। এতিয়া মই ইয়াতে এয়া নহৰু পেষ্টখিনি দি দিছোঁ আৰু এয়া হওঁ হওঁ অৱস্থা আলু সিজিছে যিহেতু। এইফালে মোৰ সজনাৰ ভাজি ৰেডি।